Namaskar, Suprabhat, apuni chai ase News 18 Assam Northeast, ea Good Morning 18, ma Jayanta Madhav Goswami. Nirbachanor purbe Modi sarkaror upohar, proti liter petrol dieselot 2 takakoi rakh. Majnikhare pura karjokori hol notun nirik. Guwahatit proti liter petrolor dam 96 taka, Guwahatit proti liter dieselor dam 88.38 taka. Ami punor janaisu, majnikhar pura karjokori hoise notun nirik, sarkaror bihot upohar. নির্বাচনৰ পূৰ্বে প্ৰতি লিটাৰ পেট্ৰল ডিজেলত 2 টকাকৈ হ্ৰাস কৰাৰ সিদ্ধান্ত মাজনিখাৰ পৰা কাৰ্যকৰী হ'ল নতুন নিৰ্দেশ গুৱাহাটীত এতিয়াৰে পৰা প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছে 96 টকা গুৱাহাটীত প্ৰতি লিটাৰ ডিজেলৰ দাম 88 টকা 38 পইচা আমাৰ হটিত সাংবাদিক প্ৰিয়ব্রত গগৈৰ এক ৰিপৰ্ট আগবঢ়াইছো হেউতে আহোম দেখিবলৈ পোৱা গৈছিল পেট্রল ডিজেলৰ আকাশ লংঘি জি জুই চাই দাম এই দামে জলাকলা খুৱাইছিল সাধাৰণ জনতাক আৰু তাৰে পৰিপ্ৰেক্ষিতত হেউতে কৈ দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত পেট্রলৰ দাম 98 টকাৰ পৰা 96 টকা কৰা হৈছে আৰু ডিজেলৰ 90 টকাৰ পৰা 88 টকা কৰা হৈছে বুলি জানিব পোৱা গৈছে আৰু যেতিয়া সমাগত লোকসভা নিৰ্বাচন গতিকে চৰ্চা চলাটো অতি স্বাভাৱিক কথা গতিকে চৰ্চা চলিছে যে কেৱল নিৰ্বাচনী এক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ পেট্রল ডিজেলৰ দাম হ্ৰাস কৰা হৈছে নেকি এনে ধৰণৰ প্ৰশ্ন বৰ্তমান উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি বৰ্তমান উপস্থিত আছো গণেশগুৰি পেট্রল পাম্পত আৰু পেট্রল পাম্পৰ বিষয়াসকলে যদিও বৰ্তমানলৈকে কোনো খবৰ পোৱা নাই বুলি মত প্ৰকাশ কৰিছে কিন্তু আমাৰ হাতত পোৱা যি খবৰ আছে খবৰ অনুযায়ী কিন্তু বৰ্তমান সময়ত পেট্রল ডিজেলৰ দাম প্ৰায় 2 টকাকৈ কমাই দিয়া বুলি খবৰ পোৱা গৈছে আমাৰ দাদা এজন আছে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা পেট্রল ডিজেলৰ দাম 2 টকাকৈ কমাই দিছে বুলি জানিব পোৱা গৈছে 12 বজাৰ পিছত 2 টকাকৈ কমি যাব পেট্রল ডিজেলৰ দাম কেনে লাগিছে ইনে গাড়ী চলোৱা আছে দিগদাৰ আৰু আৰু কমিলে ভাল লাগে আৰু কমিলে ভাল লাগে এতিয়া যিমানটো দাম হৈ আছে দিগদাৰ হয় নেকি চলাত দিগদাৰ হয় যিসমূহ ক্ৰেতা আছে পেট্রল ডিজেলৰ যিসমূহ ব্যৱহাৰকাৰী আছে তেওঁলোকো বৰ্তমান সময়ত উৎফুল্লিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু কিন্তু এটা কথা যে আৰু কমিলে আৰু ভাল লাগিব কথা বৰ্তমান সময়ত তেওঁলোকৰ মুখত এইষাৰ কথাও আছে যিহেতু 98 টকা পেট্রল আৰু 90 টকা ডিজেলৰ দাম বৰ্তমান হৈ আছে সমগ্ৰ ভাৰতবৰ্ষত লগতে অসমতো হৈ আছে এনেধৰণৰ দাম গতিকে আৰু যদি হ্ৰাস কৰে তেন্তে জনসাধাৰণৰ চলিবলৈ যিটো সুবিধা হ'ব ইয়াতকৈ অধিক সুবিধা হ'ব বুলি জনসাধাৰণে ইতিমধ্যে মত প্ৰকাশ কৰিছে ঘৰৰ চৌহদতে